হলনে তোমার তোমার কারণে যে হদাই লেট হই দে পাছে না পাম ইতিয়া এ হলে হলে রবা গইছো পাহৰিলা ন আকো তুমি যে একেবাৰে হৰ হৰ কথাবো মন না থাকে চাও আটৰা ওই Sabibat pahari hilo. Ra. Acha, tumar piste ex kejoni ase. Dujoni. He? Ah, noy mane ejoni e. Ki? Tumi mane nije confused. Noy mane moi confused hoa nai. Agothe eneke swailo kotha pota hoa nai je. Okoman bhoy lagise. Mane nervous lagise. কথা সুধিছিল ন মানে এক্স এজনী আছিলে কিন্তু তাইও মোক ঢোকা দি থৈ গুচি গ'ল তাৰপাছৰ পৰা মই ৰিলেশ্যনশ্বিপত অহা নাই আৰু এজনী ছোৱালী ভাল লাগিছিলে খালি এজনী ক্লাছ থ্ৰীতে এতিয়া আৰু তাই ক'ত গ'ল কি কথা গম নাপাওঁ শুনাচোন তুমি মোৰ প্ৰথম ভালপোৱা নহয় তুমি মোৰ শেষ ভালপোৱা ৰবাচোন ৰবা এই ডাইলগটো ক'ৰবাত শুনা নিচিনা লাগিছে Oh yes! তুমি শুন ইউটিউবৰ বেড ৰিপৰ্টৰ পৰা পুৰা কপি মাৰি দিলাচোন নহয় মানে মই কপি মৰা নাই মই মানে ফিলিংছে ফিলিংছে গ'লো তুমি ডাইলগত নাযাবা ফিলিংছটো বুজা তুমি আৰু তাই ইথাজোপা বিদ্যা কৈছোঁ তুমিয়ে মোৰ শেষ ভাল পোৱা ডাইলগ বাজেট মানে খুব এক্সপাৰ্ট যেন পাওঁ ঠিক আছে দিয়া এতিয়া মই যাওঁ তুমি মোক পাছত ফোন কৰিবা ফোন কেতিয়াবা কৰা নাই আজি দুদিন হ'ল হ'ব দে এতিয়া গৈ থাকো ব'ল নহ'লে দেৰি হ'ব বই অঁ তুমি ওলাই আহা ৰ'বাচোন ৰ'বা ৰ'বা তোমাক মই স্কুটি চলাই থাকোঁতে ফোন ইউজ নকৰিব কওঁ নহয় কথা এবাৰ ক'লে বুজি নোপোৱা নেকি এটা কথা নুশুনা যে তুমি মোৰ ৰাখাচোন ৰাখা এতিয়া ফোন ৰাখা আৰে মইতো তোমাৰ ওচৰতে আহিলোঁ ন এই ফোন ৰাখাচোন ৰাখা তুমি আৰু ফোন উলিয়াবা কিন্তু একদম এতিয়া আৰে মা ভাতে বনাই আছো তুমি খালা কি গাটো বেছিকৈ বেয়া কৰিছে নেকি ঠিক আছে দিয়া মই কাইলৈ গৈ আছোঁ অঁ পাছত পাতি আছোঁ এতিয়া ৰাখো তুমি আৰাম কৰা কাইলৈকে তুমি ঘৰলৈ যাবা অঁ মায়ে মাতি পঠিয়াইছে গাটো বেয়া বুলি
কাইলৈ পৰা তেতিয়াহলে গোটেই কামবোৰ মই কৰিব লাগিব এতিয়া কাম কি কাম ভাতটোৱে বনাই খাব লাগে মই নাথাকিলেতো তই ভালেই পাবি চাগে তোৰ ফটোৱা লগৰগালৰ লগত আড্ডা দিবি মদৰ মেল বহিব খবৰদাৰ কৈ দিছোঁ কিন্তু মোৰ ৰুমত যদি মই নথকা অৱস্থাত কেনেবাকে মদৰ আড্ডা বহে নহয় কথা বেয়া হৈ যাব মনে মনে ঘৰৰ মালিকে হ'লে কি বুলি ক'ব পাৰোঁ গৈ পাই ফোন কৰিবি কৰিম দে আৰু শুনচোন মদ নাখাবি কিন্তু কেনেবাকে যদি মদ খাইছ বুলি গম পাওঁ নহয় বটল লৈ মূৰত ভাঙি থৈ আহিম মানুহৰ আগত অলপ সন্মান ৰাখ গোটেইগালকে জনাই দে এতিয়া খাওঁ বুলি হ'ব দে টেক কেয়াৰ দাদাই ডেইজিৰ ঘৰটো কোনফালে যায় এইফালেদি যাব তিনিআলিটোৰ পৰা হোঁহাতে গৈয়ে প্ৰথম বাটচৰা থকা ঘৰটো চিধা গ'লে পামনে সকলোবোৰচোন ঠিকেই গৈ আছিলে ঘটনাটো কেনেকৈ হ'বলৈ পালে হেল্ল' তই পালেগৈ ন ক'ত আছ ঠিকে হেল্ল' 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 অ মই নামি সুজাষ্ট পালোহি পালোহি ভালপোৱা আৰু ভাল লগাৰ মাজৰ পাৰ্থক্য আজি তুমি শিকাই গ'লা এই যে তুমি অভিমানবোৰ কৰা সেয়াই চাগে ভাল লগা আৰু এই যে আজি তুমি কন্দুৱাই গ'লা সেয়াই চাগে তোমাৰ প্ৰতি থকা মোৰ ভালপোৱা